का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। পশুধনৰ শৰীৰ প্ৰণালীক নিয়মিতভাৱে চলাই নিয়াৰ উপৰিও ইয়াৰ বাঢ়নৰ বাবেও পোষক দ্ৰব্যৰ প্ৰয়োজন। তদুপৰি অধিক গাখীৰ, মাংস, কণী উৎপাদনৰ ক্ষেত্ৰত পোষক দ্ৰব্যৰ গুৰুত্ব আছে। প্ৰটিন, শক্তি, চৰ্বি, খাদ্যপ্ৰাণ আৰু খনিজ লৱণ, এই পোষক দ্ৰব্যবোৰ পাবলৈ হলে পশুধন বা হাঁহ কুকুৰাক সুষম বা সমতুল দানা যোগান ধৰিব লাগিব, য'ত ভাৰতীয় মানক ব্যুৰো বা BIS অনুমোদিত হাৰত পোষক দ্ৰব্য থাকে। কিন্তু বজাৰত উপলব্ধ পশু বা হাঁহ কুকুৰাৰ আহাৰত এই পোষক দ্ৰব্য নিৰ্ধাৰিত মাপত থকা নথকা কথা জানিবলৈ পশুৰ আহাৰৰ বিশ্লেষণৰ প্ৰয়োজন আছে। এই প্ৰসংগত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ পশু আহাৰ বিশ্লেষণ পৰীক্ষাগাৰৰ সহকাৰী গৱেষণা বিষয়া ডাক্তৰ উপেন কাকতিয়ে কয় এনেদৰে। এতিয়া আমি দেখিছোঁ বেছিভাগ কৃষকে পশুধন বা হাঁহ কুকুৰা আবদ্ধ প্ৰথাৰে প্ৰতিপালিত কৰি আহিছে, আৰু ইয়াত দানাৰ ওপৰত যিটো ভূমিকা, এইটো অতি গুৰুত্বপূৰ্ণ ভূমিকা। আৰু দানাখিনি যদি উন্নত মানদণ্ড বা উচ্চ মানদণ্ডত মানসম্পন্ন নহয়, তেতিয়াহ'লে পশুধন বা হাঁহ কুকুৰাৰ ওজন বৃদ্ধিৰ ক্ষেত্ৰত, ইহঁতৰ উৎপাদনৰ ক্ষেত্ৰত নাইবা ইহঁতৰ বংশ বৃদ্ধিৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা আমি দেখিছোঁ। গতিকে এই পশুধনৰ বা হাঁহ কুকুৰাৰ এই দানাসমূহ মূলত কেইবাটাও পোষক দ্ৰব্য, আৰু এই পোষক দ্ৰব্যসমূহৰ মানে বিভিন্ন ধৰণৰ উপাদানেৰে প্ৰস্তুত কৰা হয়। এই উপাদান বা পোষক দ্ৰব্যৰ ভিতৰত প্ৰধানকৈ প্ৰটিন, যিটো মাংসহাৰ বুলি কোৱা হয়, নাইবা কাৰ্বহাইড্ৰেট যাক শৰ্কৰা বুলি কোৱা হয়, ফেট চৰ্বি বুলি কোৱা হয়, মিনাৰেলছ খনিজ দ্ৰব্য বা ভিটামিন খাদ্যপ্ৰাণ, এই ধৰক যিটো প্ৰটিনৰ যিটো উপাদান, এই প্ৰটিনখিনি খাদ্যত মিহলি কৰা হয় বিভিন্ন ধৰণৰ খলিহৈ, মাছৰ গুড়ি, মাংসৰ চূন্য বা ৰক্তচূন্য আদিৰে এইখিনি আমি পশু খাদ্যত মিহলি কৰি ইয়াৰ প্ৰটিনৰ ভাগ ঠিক নিৰূপণ কৰা হয়। ঠিক তেনেকৈ কাৰ্বহাইড্ৰেটৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ধানজাতীয় বা গোম ধান, জব ধান, বাৰ্লি নাইবা এই চাউলৰ মল বা গমৰ ভুচি যিটো, এইবিলাক মিহলি কৰিও কাৰ্বহাইড্ৰেটৰ মানটো নিৰ্ধাৰণ কৰি সেই হিচাপে পশু খাদ্যত মিহলি কৰা হয়। ঠিক তেনেকৈ খনিজ দ্ৰব্যৰ ক্ষেত্ৰত চূণশিল নাইবা নিমখ, এনেকৈ কিছুমান সাৰৰ গুড়ি বা ৰেডিমেড যিবিলাক বজাৰত পোৱা যায় খনিজ মিশ্ৰণ, এইবিলাক মিহলি কৰি খনিজ মিশ্ৰণৰ যিটো দৰকাৰী তাক উপলব্ধ কৰা হয়। ঠিক তেনেকৈ খাদ্যপ্ৰাণৰ ক্ষেত্ৰতো বজাৰত বহুত ধৰণৰ খাদ্যপ্ৰাণ মিশ্ৰণ পোৱা যায়, আৰু সেই মিশ্ৰণেৰে মিশ্ৰিত কৰি এই পশু খাদ্যৰ যিটো কৰে। গতিকে এতিয়া কথা হ'ল পশু খাদ্যৰ বজাৰত উপলব্ধ, এতিয়া কৃষকে যিহেতুকে পশু খাদ্যৰ ওপৰতে পশুধন বা হাঁহ কুকুৰা পালন কৰি আহিছে, এই খাদ্যৰ বয়স অনুপাতে নাইবা জাত অনুপাতে খাদ্যৰ প্ৰকাৰ বিভিন্ন ধৰণৰ হয়। সেই হিচাপে যদি খাদ্য তালিকাত যিটো উপাদানসমূহ নাথাকে, তেনেহ'লে ইয়াত পশুৰ যি উদ্দেশ্যৰ পশুপালন কৰা হৈছে তাত আমি সফলকামী হ'ব নোৱাৰিব কৃষকে। আৰু কৃষকে তেতিয়া এতিয়া দেখা যায় কিছুমান কৃষকে দেখিছে যে খাদ্যৰে বিসংগতি নেকি, বোধহয় সঘনাই খাদ্যবিলাক তেওঁলোকে
চেঞ্জ করা দেখালে গতিকে আমি এই ইয়াত যেটো এইটো হৈছে আঞ্চলিক আঞ্চলিক পশুধন পশু খাদ্য পরীক্ষাগাৰ রিজনেল ফিড টেস্টিং ল্যাবরেটরি আর ইয়াত আমি ফিড এনালাইটিক্যাল ল্যাবরেটরি এটা আছে যেটো পশুপুষ্টি পরীক্ষাগাৰৰ আন্ডারত আসনির আন্ডারত পশুপুষ্টি পরীক্ষাগাৰ আসনির আন্ডারত ইয়াত দেহদত্ত পরীক্ষাবিদ রসায়নবিদর আন্ডারত ইয়াতে আমি বিভিন্ন ধরনের পশু খাদ্যর আসন্ন বিশ্লেষণ যেটো প্রক্সিমেট এনালাইসিস পশু খাদ্যর আসন্ন বিশ্লেষণ করে আমি ইয়াত সেই পশু খাদ্যর বিশ্লেষণ করার পিছত আমি তাত থকা পশু খাদ্যর পোষক দ্রব্যর গুণাগুণ সমূহ আমি নিরূপণ করে আহিছো। গতি এতিয়া আমি যোৱা ছমাহমান ধৰি ইয়াত এই নতুন মেচিনবিলাক সংযোজন করা হৈছে। ইয়াৰ আগত ইয়াত এইবিলাক মেচিন নাছিলে। গতিকে আমি এতিয়া হয়তো কৃষক ৰাইজে যদি তেওঁলোকে বিচাৰে যে আমাৰ পশু খাদ্যখিনি আমি কিনি অনা পশু খাদ্যখিনি ঠিক পৰিমাণত পোষক দ্ৰব্যবিলাক আছেনে নাই জানিব খুজিলে হয়তো তেওঁলোকে আমাৰ ইয়াত আনি সেই পশু খাদ্যখিনি মানে বিশ্লেষণ করে চাব পাৰিব। আমি বিশ্লেষণ করে এটা পরীক্ষা করার পিছত এটা রিপোর্ট পাব। দানা জাতীয় খাদ্যত হজমশীল উপাদান অধিক আর আহ জাতীয় উপাদান কম থাকে। প্রকৃত পরিপুষ্টি আর উৎপাদন বৃদ্ধির বাবে পশুধন আর হাঁহ কুকুরাক বয়স অনুযায়ী প্রয়োজনীয় পোষক দ্রব্য নির্ধারণ করে দিয়া হয়। পশুর আহারর উপাদানের প্রসঙ্গত পরীক্ষাগারের পশু চিকিৎসা বিষয়া ডাক্তর চন্দ্রলেখা দাসে কি কয় শুনো। হাঁহ কুকুরা আর দুগ্ধপামর সফলতার ক্ষেত্রে বিজ্ঞানসম্মত দানা যোগান ধরাটো অতিক প্রয়োজনীয়, কেনো আমার ফার্মর পরিচালনাত খরচ হওয়া ধনের 60-65% দানার যোগান ধরতেই ব্যয় হয়। গতি আমি নিজাববীয়াকে প্রস্তুত করাই হোক বা বজারের কিনি আনাই দানা হোক, এই দানাত সকল উপাদান পরিপুষ্টভাবে থাকাটো অতিক দরকারি। সাধারণত আমি কুকুরার বা গাই গরুর দানা প্রস্তুত করতে তিনি ধরনের উপাদান ব্যবহার করো। এই উপাদান সমূহ হৈছে আপনার শক্তির বাবে দিয়া হয়, আর শক্তির বাবে ব্যবহার করা যিবোৰ সামগ্রী আছে সেই সামগ্রীবোৰ আমি দানাত 60-65% ব্যবহার করো। শক্তির বাবে ব্যবহার করা সামগ্রী সমূহ হৈছে মাকৈ, জোয়ার, বজরা, ওটস, হুইট ব্রেন, রাইস ব্রেন ইত্যাদি। আর তারপরে আপনার মাংসর বাবে আমি যিবোৰ ব্যবহার করো সামগ্রী, সেই সামগ্রী সমূহ আমি দানাত 30-35% দিব পাৰোঁ। সেই মাংসৰ বাবে দিয়া সামগ্ৰীসমূহ আমি দুই ধৰণৰ উৎস আছে। এটা হৈছে আপোনাৰ ভেজিটেবল চোৰ্চ, সেইবোৰ হৈছে আপোনাৰ মাষ্টাৰ্ড অইল কেক, ৰেপচিড কেক, তিল কেক, চয়াবিন ইত্যাদি। আৰু যিবোৰ আমি এনিমেলছৰ পৰা পাওঁ সেইটো হৈছে ফিছ মিল, বোন মিল, ফেডাৰ মিল, মিট কাম বোন মিল ইত্যাদি। তাৰোপৰি আমি ইয়াত দানাত ব্যৱহাৰ কৰিব লাগে খনিজ পদাৰ্থ আৰু ভিটামিন। এইটো আপোনাৰ বজাৰত পোৱাই যায়। বজাৰত আপোনাৰ মিনাৰেল মিক্সাৰ ফৰ পোলট্রি, মিনাৰেল মিক্সাৰ ফৰ কেটেল বিভিন্ন ধৰণৰ কোম্পানীৰ পৰা আমি পাওঁ। সেইদৰে ভিটামিন মিক্সাৰ পোলট্রির কাৰণে বেলেগ হয়, কেটেলৰ কাৰণে বেলেগ হয়, পিগৰ কাৰণে বেলেগ হয়। তাৰ লগতে আমি কেলছিয়াম আৰু ফসফৰাছৰ কাৰণে আৰু দুটা সামগ্ৰী ব্যৱহাৰ কৰোঁ। সেইকেইটা হৈছে ডাইকেলছিয়াম ফসফেট আৰু লাইমষ্টোন পাউডাৰ। ডাইকেলছিয়াম ফসফেটৰ পৰা আমি ফসফৰাছ পাওঁ আৰু লাইমষ্টোনৰ পৰা আমি কেলছিয়াম পাওঁ। কিন্তু আমি যেতিয়া দানা এটা উৎপন্ন কৰোঁ তাত আপুনি বিভিন্ন সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ। যেনেধৰণে ছাপোজ আমি চয়াবিন ইউজ কৰোঁ, তেতিয়া চয়াবিন আমি 100 কেজিৰ এটা দানাত মেক্সিমাম 25 কেজি চয়াবিন আমি ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু 25 কেজি যেতিয়া আমি চয়াবিন ব্যৱহাৰকৈ দানা এটা প্ৰস্তুত কৰোঁ, আমি যদি ভাবি লওঁ যে আমাক এতিয়া প্ৰি ষ্টাৰ্টাৰ যিটো মুৰ্গীৰ জন্মৰ পৰা 10 দিনলৈকে আমি প্ৰি ষ্টাৰ্টাৰ খুৱাওঁ, তাত 22% প্ৰটিন লাগে। আমি দানাটো যেতিয়া চয়াবিন ব্যৱহাৰ কৰি পিনে কৰোঁ তেতিয়া 22% প্ৰটিন থাকে বুলি আমি 20% দিলোঁ। কিন্তু যদিহে দানাত সিমানখিনি প্ৰটিন নাথাকে চয়াবিনত, তেতিয়াহ'লে সেইটো আমি প্ৰস্তুত কৰা দানাত 20% প্ৰটিন নাথাকিব। তাৰ কাৰণে আমি কি কৰিব লাগিব, আমি চয়াবিনটো পৰীক্ষাগাৰত পৰীক্ষা কৰি ল'ব লাগিব তাত ঠিকমতে প্ৰটিন আছেনে নাই চাবৰ কাৰণে। সেইদৰে
পোলট্রির ক্ষেত্রে আমি বিভিন্ন ধরনের দানা খুব সেইটি হচ্ছে প্রি স্টার্টার, স্টার্টার আর ফিনিশার। প্রি স্টার্টারত আপনার 20-22% প্রোটিন থাকিব লাগে। আর স্টার্টারটো দিয়া হয় 10-11 দিনলৈকে, যত আপনার 20% প্রোটিন থাকিব লাগে, আর ফিনিশারটোত 18% প্রোটিন থাকিব লাগে। যদিহে সেই যিটো আপনার কোয়া হয়েছে সেইখিনি আমার বাজারত কিনা দানাত না থাকে, তেতিয়াহলে আমি ভাল রিজাল্ট পাব পৰা না যায়। আমাৰ ৰাজ্যত মুকলি বজাৰত উপলব্ধ দানাৰ অত্যাধিক মূল্য বৃদ্ধিৰ বাবে গাখীৰ, কণী, মাংসৰ উৎপাদন ব্যয় বৃদ্ধি পাইছে। কিন্তু এই পশু আহাৰৰ গুণগত মানদণ্ডৰ ওপৰত পশুপালকৰ সন্দেহ নথকা নহয়। সেয়ে তেনে দানাৰ বিজ্ঞানসন্মত বিশ্লেষণৰ বাবে পশুপালক আগবাঢ়ি অহা উচিত। এই প্ৰসংগত পশু আহাৰ বিশ্লেষণাত্মক পৰীক্ষাগাৰৰ জ্যেষ্ঠ পশু চিকিৎসা বিষয়া ডাক্তৰ সাবিত্ৰী বৰুৱাই কয় এনেদৰে। প্ৰক্সিমেট এনালাইচিছ হ'ল পৰীক্ষাগাৰত দানাত থকা বা খাদ্যদ্ৰব্যত থকা পোষক উপাদানসমূহ পৃথকীকৰণ কৰি উলিয়াই ইয়াৰ পৰিমাণ জুখি উলিওৱা। এই পোষক উপাদান মুখ্যতঃ ছবিধ। সেই ছবিধ মুখ্য উপাদান হৈছে খাদ্যত থকা প্ৰটিন, কাৰ্বহাইড্ৰেট, ক্ৰুড ফেট, মিনাৰেল টোটেল এছ, নাইট্ৰজেন ফ্ৰী এক্সট্ৰেক্ট আৰু খাদ্যত থকা জলীয় বাষ্পৰ পৰিমাণ। এই উপাদানসমূহ আমি জুখি উলিওৱাটো খুবেই প্ৰয়োজন, কাৰণ খাদ্যত যদি আমি এইখিনি সঠিক পৰিমাণত পশুধনক যোগান ধৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমি সঠিক উৎপাদন সেই পশুধনৰ পৰা বা হাঁহ কুকুৰা বা গাই গৰুৰ পৰা আমি নাপাওঁ। কাৰণ আৰু এটা কথা, আজিকালি বজাৰত ৰেডিমেড ৰেচন আমাৰ পশুপালকসকলে কিনি আনে, আৰু এটা কোম্পানীৰ পৰা কিনি অনা ৰেচনত যদি তেওঁলোকে সঠিক পৰিমাণে উৎপাদন নাপায়, তেতিয়াহ'লে হয়তো তেওঁলোকে ট্ৰায়েল বেচিছত আৰু বেলেগ এটা ৰেচন কিনি আনে। আৰু আমাৰ পেকেটিং ৰেচনবিলাকত বা দানা পেকেটবিলাকত কোনটো পৰিমাণ, প্ৰটিনৰ পৰিমাণ কিমান থাকিব, ফেটৰ পৰিমাণ কিমান থাকিব বা কাৰ্বহাইড্ৰেটৰ পৰিমাণ কিমান থাকিব, সেইখিনি আমি নিৰ্দিষ্টকৈ লিখা নাথাকে। ফলত আমি হয়তো সেইবিলাকৰ পৰা আমি সঠিক উৎপাদন নাপাবও পাৰোঁ, যাৰ কাৰণে আমাৰ পশুপালকসকল ক্ষতিগ্ৰস্ত হ'ব পাৰে। তেতিয়া আমি কি কৰিব পাৰোঁ, আমাৰ এই লেবৰেটৰীত আমি সেইখিনি বস্তু সঠিক পৰিমাণে তাৰ আমি পৰিমাণটো উলিয়াই দি আমি সেইমতে খাদ্যখিনি ফৰ্মুলেশ্যন কৰিবও পাৰোঁ বা আমি বেলেগ ভাল দানা আমি ল'ব পাৰোঁ। দানাৰ ক্ষেত্ৰত যদি কৃষকসকলে ভাবে যে আমাৰ দানাটো সঠিক পৰিমাণে ইয়াত পোষক উপাদানসমূহ নাই বা কৃষকসকলে আমাৰ সঠিক পৰিমাণে ইয়াৰ উৎপাদন পোৱা নাই বা ভবা ধৰণে উৎপাদন তেওঁলোকে পোৱা নাই, তেতিয়াহ'লে এই দানাসমূহ আমাৰ পৰীক্ষাগাৰত আনি পৰীক্ষা কৰাই ল'ব পাৰে আৰু তেনেদৰে তেওঁলোকে সচেতন হৈ পেলাই সঠিক মাত্ৰাত পোষক উপাদান থকা দানা আমাৰ পশুধনক যোগান ধৰিব পাৰে। পশুধন বা হাঁহ কুকুৰাৰ দানাৰ শক্তি যোগানৰ বাবে মাকৈ, ঘেঁহু, চাপৰ, চাউলৰ মল, প্ৰটিনৰ বাবে চয়াবিনৰ গুড়ি, সৰিয়হৰ খলিহৈ, তিলৰ খলিহৈ, বাদামৰ খলিহৈ আদিৰ যিকোনো এবিধ প্ৰয়োজনীয় খনিজ লৱণ আৰু নিমখ সংযোজন কৰা হয়। এনেদৰে পশু আহাৰ প্ৰস্তুত কৰাৰ পাছত ভাৰতীয় মানক ব্যুৰো নিৰ্ধাৰিত হাৰত পোষক দ্ৰব্য আছেনে সেয়া বিশ্লেষণ কৰা প্ৰয়োজন। এই প্ৰসংগত পশু আহাৰ বিশ্লেষণাত্মক পৰীক্ষাগাৰৰ কাৰিকৰী বিষয়া ডাক্তৰ নীলোৎপল কৰ্মকাৰে কয় এনেদৰে। আমাৰ ইয়াত বৰ্তমান প্ৰটিন, ফেট, ফাইবাৰ, তাৰপিছত মিনাৰেলছ কিছুমান টেষ্ট কৰা হয়। তাৰপিছত ইয়াতে আমাৰ এফালে এইটো এটা মেচিন হয়, আপোনাৰ ইয়াত এইটো মেচিনটোৰ নাম হ'ল চক্স প্লাছ। তাৰপিছত ইয়াত আপোনাৰ ইথাৰ এক্সট্ৰেক্ট বুলিকে কয়, আপোনাৰ অকল ফেটেই ইয়াত নাপায়, গোটেই যিমান যি ছলিবল ইনছলিবল যি ফেট আছে ভিটামিন সব একেলগে ইয়াত এষ্টিমেট কৰা হয়। ইয়াতে আমি সেই ফেটটোৱে এষ্টিমেট কৰোঁ। তাৰপিছত এইফালে আহিলোঁ, এইটো আপোনাৰ ফাইবাৰ প্লাছ হয় মেচিনটো নামটো। ইয়াত আপোনাৰ ক্ৰুড ফাইবাৰ এষ্টিমেট কৰা হয়। ইয়াত আপোনাৰ যোনখিনি ইনছলিবল কাৰ্বহাইড্ৰেট এচিডত বা এলকেলিত আপোনাৰ যোনখিনি ইনছলিবল হয় সেইখিনি আপোনাৰ ইয়াত এষ্টিমেট কৰা হয়। আজিকালি মাৰ্কেটত যিমান যি দানা আছে সেইখিনি একো বৰ্তমান মনিটৰ কৰা হোৱা নাই বৰ্তমান কোনো।
তেনেকুৱা আপোনাৰ যি যিকোনো বস্তাই হওক, মানে আপোনাৰ ফিডৰ যোনখিনি বস্তা থাকে তাত একো নিউট্ৰিয়েন্ট ভেলু একো লিখা নাথাকে। যি যোনখিনি নিউট্ৰিয়েন্ট ৰিকুৱাৰমেণ্ট থাকে আপোনাৰ গৰু হওক, ছাগলী হওক, মুৰ্গী হওক বা যিকোনো জীৱ জন্তুৰ, সিহঁতৰ কিছুমান ৰিকুৱাৰমেণ্ট থাকে ডাঙৰ দীঘল হ'বলৈ। তেতিয়া সেই যোন সেইখিনি ৰিকুৱাৰমেণ্টখিনি ফুলফিল কৰাৰ পিছতহে সিহঁতি আপোনাৰ ডাঙৰ হ'ব, নহ'লে সিহঁতৰ অকল পেটহে ভৰি থাকিব, সেই ডাঙৰ কেতিয়াও নহ'ব। বা যদি নিউট্ৰিয়েণ্টখিনিও নাপায় তেতিয়াও আপোনাৰ সিহঁতৰ বেমাৰ আজাৰ পোৱাৰ বহুত সম্ভাৱনা থাকে, আৰু কিছুমান ক্ষেত্ৰত আপোনাৰ গাভিনীও নহয় নিউট্ৰিয়েণ্টখিনি নোপোৱাৰ ফলত। তো সেইকাৰণে আপোনাৰ এই লেবৰেটৰীটো সেইটো কাৰণে ইয়াত বনোৱা হৈছে, সেই এষ্টিমেশ্যনখিনি ওলায় যাতে আমাৰ যোনটো বিউৰ' অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড বুলিকে এটা অনুষ্ঠান আছে, সেইটোৰ কিছুমান ৰিকুৱাৰমেণ্টখিনি আপোনাৰ প্ৰটিনৰ যেনেকুৱা আপোনাৰ 18% লাগে, কাৰোবাক 20% লাগে কিছুমানক, তেনেকুৱা সিহঁতৰ এটা লিষ্ট আছে। সেই হিচাপে আমি ইয়াত ফিডটো প্ৰটিন বা ফেট এষ্টিমেট কৰি আমি সেইটোৰ টেবুল মতে আমি মিলাই আমি চাওঁ যে এইটো ঠিকে আছেনে নাই জন্তুটোৰ কাৰণে, দানাটো ঠিকে নাই, তাৰপিছত আমি সেইটো জনাই দিওঁ। বিজ্ঞানসন্মতভাৱে পশুপালন বা হাঁহ কুকুৰা পালন কৰাসকলে দানাৰ সামগ্ৰিক বিশ্লেষণৰ বাবে সচেতন হোৱাৰ প্ৰয়োজন। খানাপাৰাৰ পশুধন চৌহদত অৱস্থিত পশু আহাৰ বিশ্লেষণাত্মক পৰীক্ষাগাৰত বিনামূলীয়াকৈ দানাৰ বিশ্লেষণৰ বাবে দানাৰ নমুনা আনি জমা দিব পাৰে। এই পৰীক্ষাগাৰটোৰ প্ৰসংগত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ দেহতত্ব ৰসায়নবিদ ডাক্তৰ অনিল ডেকাই কয় এনেদৰে। এই লেবৰেটৰীটো যদিও পুৰণা, বৰ্তমান ইয়াত মডাৰ্ণ ইনষ্ট্ৰুমেণ্ট এণ্ড এপ্লায়েঞ্চেছ আহিছে, আৰু এইবিলাকৰ জৰিয়তে পশুৰ খাদ্যৰ মানদণ্ড নিৰূপণ কৰা হয়। আমাৰ কৃষকসকলে যদি তেওঁলোকৰ ফাৰ্মৰ বা আমাৰ বিভিন্ন বিভাগীয় ফাৰ্ম আছে, বিভিন্ন ফাৰ্ম আছে, তেওঁলোকে আনি তেওঁলোকৰ পশুধনৰ খাদ্য ইয়ালৈ আনি পৰীক্ষা কৰিলে আমি তাৰ নিৰূপণ কৰি দিব পাৰোঁ খাদ্যটো সুষম হয়নে নহয়। ইয়াৰ উপৰিও আমাৰ ইয়াত পৰীক্ষা কৰি দিওঁতে পৰীক্ষা কৰোঁতে কোনো মাচুল বা দিব নালাগে, ইয়ালৈ আনিলে আমি এসপ্তাহৰ ভিতৰত আমি ৰিপৰ্টটো দি দিব পাৰোঁ তেওঁলোকক, পশু খাদ্য নিৰূপণ কৰি পশু খাদ্যৰ গুণগত মান নিৰূপণ কৰি দিব পাৰোঁ। সামগ্ৰিকভাৱে গুণগত সম্পন্ন সুষম দানাইহে পশুধন আৰু হাঁহ কুকুৰাৰ উৎপাদন বৃদ্ধিত বৰঙণি যোগায়। আপুনি বজাৰৰ পৰা অনা পশু আহাৰৰ গুণগত মানৰ ওপৰত সন্দেহ থাকিলে খানাপাৰাৰ পশুধন চৌহদত থকা এই পৰীক্ষাগাৰত বিজ্ঞানসন্মতভাৱে বিশ্লেষণ কৰাই ল'ব পাৰে। ভাৰত চৰকাৰৰ প্ৰতিটো প্ৰয়াস কৃষকৰ প্ৰগতিত দি আছে এটা নতুন বিশ্বাস। দেশৰ কৃষকসকলৰ প্ৰতি সমৰ্পিত ভাৰত চৰকাৰে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষি অঞ্চলৰ বিকাশৰ বাবে নতুন প্ৰগতিশীল পদক্ষেপ লৈছে, যাৰ দ্বাৰা কৃষকসকলে দ্ৰুত গতিত উন্নতি কৰি আছে। কৃষি অঞ্চলৰ বিকাশৰ গতি অব্যাহত ৰাখি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে এক দূৰদৰ্শী নিৰ্ণয় লৈ দেশত ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ আৰম্ভণি কৰিছে, যাৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষকসকলৰ বিশেষ লাভ হ'ব। পুঁজিৰ বিনিয়োগত বৃদ্ধি পাব, খোৱা তেলৰ আমদানীৰ ওপৰত নিৰ্ভৰ কৰাটো কম হ'ব আৰু ৰোজগাৰৰ সুবিধা সৃষ্টি হ'ব। খোৱা তেলত আত্মনিৰ্ভৰশীলতাৰ বাবে এতিয়া ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ সংকল্প লোৱা হৈছে। নৰ্থ ইষ্ট আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এনেকুৱা অঞ্চল য'ত সহজে পামৰ খেতি কৰিব পৰা যায়, পাম অইলৰ উৎপাদন হ'ব পাৰে। এই মিছনৰ অধীনত অইল পামৰ অঞ্চল আৰু উৎপাদন বঢ়োৱাত জোৰ দিয়াৰ বাবে চৰকাৰে 11,000 কোটি টকাৰো অধিক সাহায্য ৰাখি নিৰ্ধাৰিত কৰিছে। মিছনৰ অধীনত চৰকাৰে অইল পামৰ খেতিৰ বাবে ৰোপণ আদিৰ সহায়ত বৃদ্ধি ঘটাই পূৰ্বতে পাবলগীয়া প্ৰতি হেক্টৰত 12,000 টকাৰ পৰা বঢ়াই প্ৰতি হেক্টৰত 29,000 টকা কৰি দিছে। পুলিৰোপণ সামগ্ৰীৰ অভাৱ দূৰ কৰাৰ বাবে বীজৰ উৎপাদন কৰাৰ বাবে বাগিচাকো সাহায্য প্ৰদান কৰা হ'ব।
যার অধীনত প্রতি হেক্টর ক্ষেত্রফল অয়েল পামর উদ্যানের বাবে 1 কোটি আর নার্সারি বিকাশের বাবে 50 লাখ টাকার ব্যবস্থা আছে। 30 বছরীয় পুরনা বাগিচার পুনরুদ্ধারের বাবে প্রতি পুলিত 250 টাকার এককালীন অনুদান দিয়া হব। উত্তর পূর্বাঞ্চল আর আন্দামানের বিশেষ সাহায্যের অধীনত তার অঞ্চলের গাঁথনি, জলবায়ু আর অন্য পরিস্থিতি অনুসরি বিভিন্ন দিকত যে হাফ মুন টেরেসত প্রতি হেক্টর 4,000 টাকা, জেওড়া বায়ু ফেন্সিং তথা ল্যান্ড ক্লিয়ারেন্সের বাবে প্রতি হেক্টর 8,000 টাকা আর একত্রিত খেতির বাবে প্রতি হেক্টর 10,000 টাকার ব্যবস্থা আছে। প্রারম্ভিক 4 বছরের সময়ত রক্ষণাবেক্ষণ আর অন্তর ফসলের বাবে প্রতি হেক্টর 50,000 টাকার ব্যবস্থা আছে। কৃষকের বাবে রোজগারের সুবিধা সৃষ্টি করা আর উদ্যোগসমূহক উদগনি জানার বাবে 5 মেট্রিক টন প্রতি ঘন্টা ক্ষমতাযুক্ত নতুন পাম অয়েল মিশনের প্রতি গোটর বাবে 5 কোটি টাকালে অনুদানের ব্যবস্থা আছে আর ক্ষমতা বৃদ্ধি পালে অতিরিক্ত ধনরাশির বিকল্প আছে। আমার দরে কৃষকের অয়েল পাম্প মিশনের বহুত আশা আছে। আমার লাগিছে এই যোজনা আমার বাবে লাভজনক হব আর ইয়ার দ্বারা আমার উপার্জনও বাড়ি। অয়েল পামের কৃষকসকলে সতেজ ফলের থোক অর্থাৎ FFB উৎপাদন করে, যার বর্তমান মূল্য আন্তঃরাষ্ট্রীয় মূল্য হওয়া উঠা নামার আধারত নির্ণয় লওয়া হয়। প্রথমবার কেন্দ্রীয় সরকারে সতেজ ফলের থোকর মূল্যর বাবে কৃষকসকলক আশ্বাস দিছে। ইয়াক প্রকৃত মূল্য বা BP বলে কব পারি, অর্থাৎ কৃষকসকলের কোনো লোকসান হবলৈ দিয়া নহব। এই ব্যবস্থার দ্বারা কৃষকসকলের বজার মূল্য উঠা নামার সংরক্ষণ প্রাপ্ত হব। প্রকৃত মূল্য BP নির্ধারণ করার আরম্ভণি 1 নভেম্বর হব আর অহা বর্ষের 31 অক্টোবরকে অব্যাহত থাকবে। ইয়াক অয়েল পাম্প বর্ষ বলে কোয়া হব। ইয়ার দ্বারা উত্তর পূর্বাঞ্চলের রাজ্য সমূহ আর আন্দামান নিকোবর দ্বীপপুঞ্জত খেতি বড় ভাল হব আর কৃষকসকলে আনন্দর হাঁহি মরার একটা নতুন কারণ পাব। কিষান ভাইও গাঁট বাঁধলো, গাঁট বাঁধলো, বাত বহত হে কাম কি সমৃদ্ধি কে পেগাম কি, মিট্টি কে মিজাজ কো সমঝো, মিট্টি কে হর রাস কো সমঝো, মিট্টি কি তুম যাচ করাও, মুফত সয়েল হেলথ কার্ড লে যাও, মুনাসিব বীজ লগাও, সহি কিসম কি খাদ লে আও, জিতনি জরুরি উতনি ডালো, সহি মাত্রা খুদ পহচানো, ইসকো আপনা মন্ত্র বনা লো, মিট্টি কি সেহত তো জানো, বাত বহত হ্যায় কাম কি, কম লাগত অধিক বরদান কি, কিসান ভাইও গাঁট বাঁধ লো। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा... কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।